নমস্কাৰ স্যার, আপুনি কেৱল মুখে নহয় আঠে কামে কৰি অৰণ্যক ভাল পোৱাৰ, অৰণ্যক সুৰক্ষিত কৰাৰ নিৰ্দেশন বহন কৰিছে, তাৰ বাবে আপোনাক শিলাপথাৰ মহাবিদ্যালয়ৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছে। স্যার, আপুনি এই ক্ষেত্ৰখনত কাম কৰাৰ বাবে প্ৰেৰণা ক'ৰ পৰা কেনেকৈ পালে, এই সম্পৰ্কে আমাক অলপ বহলাই ক'ব নেকি? প্ৰেৰণা মানে এনেকুৱা ধৰণৰ, মিচিং জনগোষ্ঠীৰ মানুহ সদায় প্ৰকৃতিৰ পৰা লয় আৰু প্ৰকৃতিক দিয়ে, আৰু যিহেতু মঙ্গলীয় গোষ্ঠীৰ মানুহ যিমান আছে বিশ্বত, সেই সকলোখিনিয়েই মানে প্ৰকৃতিৰ পৰাই, প্ৰকৃতিৰ অৱদানতে গ'ল। আমি এতিয়া কিতাপ পঢ়িছোঁ হয় বিশ্বৰ মঙ্গলীয় গোষ্ঠীৰ মানুহ, কিন্তু কিতাপ পঢ়াতকৈ নপঢ়া আইতা ককাহঁতে আজু ককাহঁতে বেছি কথা জানিছে, মানে প্ৰকৃতিৰ ওপৰত নিৰ্ভৰশীল। সেইকাৰণে আমাৰ মিচিং জনগোষ্ঠীৰ মানুহে এক এটা একক কোচে আপঙৰ যিটো মেডিচাইন, সেই আপঙৰ মেডিচাইনটো আয়ুৰ্বেদী ঔষধ হয়, যাক খালে এতিয়া বৰ্তমান বিজ্ঞানীসকলে ৰিচাৰ্চ কৰি লৈছে, আপং খালে মানে তাক কেঞ্চাৰ ৰোগ নহয়। এতিয়া চাইণ্টিফিকেল কোন? এতিয়া বিজ্ঞানে কিতাপ পঢ়ি গৱেষণা কৰিহে উলিয়াইছে, কিন্তু মোলোকা ইয়াই তাত বোলো আগতেই চাইণ্টিষ্ট আছিল, বোলো জৈৱ বৈচিত্ৰৰ অৱদানে অন্য ইউজ কৰা নাছিল। সেইকাৰণে সেই প্ৰেৰণাবিলাক মোলোকাই আয়তাতৰ পৰা আশীৰ্বাদ লৈহে মিলিছে। আজি অৰণ্য মানৱ সন্মান দিছে, জৱাহৰলাল নেহৰু ইউনিভাৰ্চিটিয়ে এনভাইৰমেণ্টেল চাইণ্টিষ্টসকলে দিছে, তেতিয়া মই কৈছিলোঁ মইতো একোৱেই নাজানো, কিন্তু আমাৰ আইতা ককাহঁতে যিটো জানে, আপঙৰ দৰৱ যিটো বনায় নেচাৰেল বা প্ৰকৃতিৰ পৰা লয় প্ৰকৃতিক যিটো কৈছে, সেইটো বহুত মানে চাইণ্টিফিকেল বস্তু, যাৰ বাবে প্ৰকৃতিৰ পৰা দিয়ে আৰু প্ৰকৃতিৰ পৰা লয়। আৰু সকলোৱে মিচিং জনগোষ্ঠীৰ মানুহে আমাৰ যিটো সকাম নিকাম দেউতা মাহঁত মৰিলেও সেইবিলাকত ব্যৱহাৰ কৰে, ইউজ কৰে, যিমান উৎসৱ পালন কৰে। ছাৰ, আপোনাৰ উপনাম মোলাই, মোলাই খাটনি নামেৰে আপোনাৰ তত্বাৱধানত হোৱা অৰণ্যখন আজি পৰিচিত। ছাৰ, বৰ্তমান অৰণ্যখনৰ মাটিকালি, অৰণ্যখনৰ অৱসৃষ্টি আৰু অৰণ্যখনত কি কি কাঠ অথবা জীৱ জন্তু আছে এই অন্তৰ্ভুক্ত? যে সেই অৰণ্যখনত বৰ্তমান এতিয়া 550 হেক্টৰ, তাৰমানে 4050 বিঘা, সেইটো গছ গছনিয়ে ভৰা হয়, আৰু তাত শতাধিক হৰিণ আছে, য'ত হৰিণ থাকিব তাত বাঘ থাকিবই, ঢেকীয়া পুতীয়া বাঘ, গড়, হাতী আৰু বিলুপ্ত পৰ্যায়ৰ শগুণ, আৰু বিশ্বৰ শতকৰা 80% চৰাইটো তাত পায়। আজি অৰণ্যখনে যিটো প্ৰজাত উপনীত হৈছে, এই প্ৰজাত উপনীত হওঁতে আপুনি নিশ্চয়কৈ বহুতো প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল, এই প্ৰত্যাহ্বানবোৰ কেনেধৰণৰ আছিল আৰু আপুনি এইবোৰ কেনেধৰণৰ সমাধান কৰিছিল? নাই, সেই কথাবিলাক এনেকুৱা, মই কোনোদিন মানুহক কোনোবাই বেয়াকৈ ক'লেও মই তেতিয়া ভাবিছিলোঁ হে ভগৱান সিহঁতক জ্ঞান দিয়া, মই কোনোদিন সেইটো পিছলৈ চোৱা নাছিলোঁ। যিহেতু কুকুৰে সদায় ভুকি থাকে কিন্তু হাতীয়ে কেতিয়াও ঘূৰি নাচায়, সেইবিলাক সৰুৰে পৰা অভ্যাস আছিল, আৰু য'ত সৰুতে অধ্যয়ন কৰিছিলোঁ, বেছি নপঢ়িলেও ক্লাছ টেনলৈকে পঢ়িলেও, য'ত পঢ়িছিলোঁ বোটানিকেল বিভাগৰ এজন চাইণ্টিষ্ট, এগ্ৰিকালচাৰ চাইণ্টিষ্ট, তেখেতৰ নাম ডক্টৰ যদুনাথ বেজবৰুৱা, তৃতীয় শ্ৰেণীৰ পৰা তেওঁৰ ল'ৰা ছোৱালীবোৰ মোৰ একেলগে প্ৰেক্টিকেলি গছ গছনি ৰোৱা, গছ গছনি ভাল পোৱা, চৰাই চিৰিকটি ভাল পোৱা, জীৱ জন্তু ভাল পোৱা, তেওঁ সেই আদৰ্শবোৰ সৰুকালৰ পৰা শিকাইছে। সেইকাৰণে মই সেইবিলাক কৰি ভাল পাওঁ আৰু মই কৰি আছোঁ। মোলাই খাটনি অৰণ্যখন ঘৰ দিয়াত আপোনাক কোনো ব্যক্তি বা সংগঠনে সহায় কৰিছিল নেকি? যদি কৰিছিল কেনেদৰে আছিল? লগতে অৰণ্যখন ঘৰ দিয়াৰ ক্ষেত্ৰত কোনো ব্যক্তি অথবা সংগঠন আপোনাৰ ভাদৰ প্ৰাপ্তিৰূপে থিয় দিছিল নেকি? নহয়, যেতিয়া হাংগামা হ'ব, হাতী হ'ব, মোৰ যিখন হাবি সৃষ্টি হ'ল, মোক তেতিয়া কোনো প্ৰতিবাদ কৰা যায়, অথচ সেই হাবিখন সৃষ্টিৰ মূলতে গাঁও দুখন পিছত হোৱাৰ কাৰণে গাঁৱৰ মানুহ গছ গছনি ৰুই এইবিলাক ভাল পাইছে, আৰু আমাৰ তাত থকা মানুহবিলাকে বাঘে গৰু খালে কেতিয়াও বেয়া নাপায়, যে বাঘে গৰু খালে হেনো বেমাৰ নহয়, সেইকাৰণে বাঘৰ ওপৰত বহুত বিশ্বাস আৰু কোনোদিন বাঘ নামাৰে তাত, সেইকাৰণে বাঘৰ সম্বন্ধটো সেইটোৱে, আৰু সেইকাৰণে আমি জীৱ জন্তু ভাল পোৱা, চৰাই চিৰিকটি ভাল পোৱা, তাৰ ঠাই মানুহবিলাক গছ গছনি ভাল পোৱা, এইবোৰ অভ্যাস আছে। কিন্তু হাতী অহাৰ কাৰণে সিহঁতৰ হাংগামা, ঘৰ দুৱাৰ ভাঙি দিছে, ঘৰ দুৱাৰ যেতিয়া ভাঙি দিছে তাৰপিছত মোৰ ওপৰত বিক্ষোভ যে আপুনি গছবোৰ নোৰোৱা হ'লে, হাবি নোহোৱা হ'লে আমাৰ হাতীয়ে ঘৰ নাপায়,
গতিকে এই গছবিলাক কাটি পেলাব লাগিব আৰু মোক বহু হাঙ্গামা কৰিছে কৰিলেও মই সেইবোৰ ঘূৰি চোৱা নাই আৰু মই তাক কৈছোঁ তেওঁলোকক কৈছোঁ মই গছ কাটি আগতে মোক কাটিব লাগিব তাৰপিছত গছ কাটিব লাগিব কাৰণ মোৰ গছেতো ঘৰ বঙাকৈ নাই হাতীৰ কাৰণে ডিপাৰ্টমেণ্ট আছে তোমালোকৰ এম এল এ আছে এম পি আছে চিফ মিনিষ্টাৰ আছে ভাৰতৰ প্ৰধানমন্ত্ৰী আছে তেওঁলোকৰ লগত যোগাযোগ কৰা মোক গছ কাটিবলৈ নিদিয়ে সেইকাৰণে সেইবোৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'লেও এতিয়া মানুহে বুজি উঠিছে সেই হাবিখনৰ পৰা দেশ বিদেশৰ পৰ্যটক যেতিয়া আহিছে বিশ্বৰ বিভিন্ন প্ৰান্তৰ আহিছে তেতিয়া মানুহে দেখি আচৰিত ভাবিছে এতিয়া আমাৰ ইয়াত ইলেক্ট্ৰিচিটি লাইন আছে কিন্তু তাত চলাৰৰ লাইন আছে আমাৰবোৰ নুমাই থাকে তাত জ্বলি থাকে আপুনি কেনেকৈ আৰু কেতিয়াৰ পৰা এই কামৰ বাবে জনসাধাৰণ ডিচিছ কৰে এই সম্পৰ্কে এতিয়া 30 বছৰ পিছত হাতী যেতিয়া আহিছিল 2008 চনত তেতিয়া মানে অসমৰ সংবাদ মাধ্যম আহিল আহি প্ৰথম দিনাখন 7 জন আহিছিল সেই যিদিনা আহিছিল সেইদিনা 9টাকৈ গৰু বাঘে মাৰিছে 3টাকৈ গড় আছে আৰু 150কৈ হাতী আছে তেতিয়া তেওঁলোকক খোৱাং চিকাই বুলি ভাবি লৈছে মই সংবাদ মাধ্যম বুলি নাজানো তেওঁলোকক সেইদিনা ঘূৰাই পঠাইছে পিছদিনা মাঘৰ বিহু আছিল তেওঁলোকে মোক এখন চেলেং চাদৰ 500 টকা আৰু এখন প্ৰমাণ পত্ৰ আৰু এখন গামোচা পিন্ধাই কৈছিল আপুনি বহুত ভাল কাম কৰিছে কৰিছক কিন্তু আৰ্টিকলটো ওলোৱা বহুত টাইম হ'ল সেই আৰ্টিকলটো 2010 চনৰ 25 জানুৱাৰী এনেকুৱা যিটো কলিতাই লিখা আৰ্টিকলটো যেতিয়া ওলালে ওলোৱাৰ লগে লগে দূৰদৰ্শন নিউজ চেনেল আৰু টাইমছ অফ ইণ্ডিয়া আহিল টাইমছ অফ ইণ্ডিয়া আহি ধৰিত্ৰী দিৱসৰ দিনা 5 দিন 5 জাতি প্ৰতিটো গছ গছনি প্ৰতিটো চৰাই চিৰিকটিৰ প্ৰতিটো জীৱ জন্তুৰ বিষয়ে অধ্যয়ন কৰি ভাৰতলৈ প্ৰথমবাৰৰ কাৰণে এনভাইৰমেণ্টেল চাইণ্টিষ্টসকলে জৱাহৰলাল নেহৰু ইউনিভাৰ্চিটিয়ে সেই ফৰেষ্ট মেন অফ ইণ্ডিয়াৰ সন্মান দিলে অৰণ্য মানৱ সন্মান আপোনাৰ নাম কেতিয়া পদ্মশ্ৰী বঁটাৰ বাবে ঘোষণা কৰিছিল তেতিয়া আপোনাৰ কেনে অনুভৱ হৈছিল নহয় সেই পদ্মশ্ৰী সন্মানে 2015 চনত কৰিছে 26 জানুৱাৰী দিনাখন ঘোষণা কৰিছে 8 এপ্ৰিলত দিছে দিওঁতে মোক তেওঁলোকে ষ্টেট গভৰ্ণমেণ্টে ডকুমেণ্টছ দিয়া নাই তাৰমানে সেই সন্মানটো দিবলগীয়া হ'ল এইকাৰণে ভাৰত চৰকাৰে যেতিয়া মোৰ হাবিখনক মোক লৈ ডকুমেণ্টেৰীটো বনাইছিল তেতিয়া কেন এৱাৰ্ড পালে USAত আমেৰিকাত যেতিয়া কেন এৱাৰ্ড পায় এবাৰ নহয় দুবাৰ নহয় 4বাৰ কৰি পালে যেতিয়া নেশ্যনেল এৱাৰ্ডটো আৰু এজনী ছোৱালীয়ে বম্বে ছোৱালীয়ে আৰ টি শ্ৰীবাস্তৱে বনাইছিল সেইটো নেশ্যনেল এৱাৰ্ড পায় তাইক পিন্ধাওঁতে ভাৰতৰ প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতিয়ে তেতিয়া যে মানুহজনক আমি চিনি নাই তে গৃহ মন্ত্ৰালয়ৰ পৰা এবাৰ নহয় দুবাৰ নহয় 3বাৰকৈ আহি ডকুমেণ্টছ লৈ পেলাই পদ্মশ্ৰী সন্মানটো ডিক্লেয়াৰ দিছে 26 জানুৱাৰী 2015 চনত 8 এপ্ৰিলত দিছে দিয়াৰ আগ মুহূৰ্তৰ 3 দিনৰ আগত মোক ফোন কৰিছে আমি সন্মান লেগা কি নেই লেগা ধৰিত্ৰী নেই ৰেগা সন্মান লেকে মে কিয়া কৰোঁগা লেকিন এক বাট হে 125 কৰোৰ আদমি কে আশীৰ্বাদ লে তো লেটা হওঁ ইণ্ডিয়া মে কৰণে ৱালা অল অভাৰ ৱৰ্ল্ড বি কৰণে ৱালা মেৰা কাম ইছকে লিয়ে লেটা হওঁ আপুনি অসমৰ উপৰিও অসমৰ বাহিৰত নতুবা ভাৰতৰ বাহিৰত অৰণ্য সম্পৰ্কত বক্তব্য আগবঢ়াবলৈ আমন্ত্ৰণ পাইছে নেকি যদি পাইছে সেই সম্পৰ্কে অলপ সেই সম্পৰ্কে ফাৰ্ষ্টতেতো মোৰ পাছপোৰ্ট নাই ভিছা নাই আৰু সেইকাৰণে মোক যিদিনাই জৱাহৰলাল নেহৰু ইউনিভাৰ্চিটিয়ে সেই সন্মানটো দিয়াৰ পিছত বম্বে চন্দ্ৰ মুখাৰাম সংগীতা সভা এ পি জে আব্দুল কালাম ছাৰৰ চাইণ্টিষ্টৰ এন জি অ' তেওঁ মোক মূৰত হাত দি কৈছিল মিচিং জনগোষ্ঠীৰ মাজত জন্ম লাভ কৰি বিশ্বৰ এটাইতকৈ ভাল কাম কৰাৰ কাৰণে তোমাক 60 কেজি ডায়মণ্ড চেয়াৰ 2.5 লাখ টকা চেক গৈ বিশ্ববাসীৰ কাৰণে কৰি যাবলৈ কৈছে আৰু কৈ গৈছে আফটাৰ ছাবজেক্ট এণ্ড স্কুল এণ্ড কলেজ ইউনিভাৰ্চিটি বৰা বৰা মিটিং মে মত চাইয়ে তেওঁ যেতিয়া সেইটো সন্মান দিছিল দিয়াৰ পিছতে আকৌ মাতিলে ইউএন গ্লোবেল কনফাৰেন্স পেৰিছ আৰু তালৈ যাওঁতে এজোপা গছ ৰুবৰ কাৰণে মোক তাত মাতিছিল মোৰ ভিছা পাছপোৰ্ট সেইবোৰ যোৰহাট ডি চি আই এটাইবোৰ যোগাযোগ কৰি উলিয়াই দিয়াৰ পাছত মই পেৰিছ গৈছোঁ পেৰিছত এজোপা গছ যেতিয়া বহুৱাই দিছোঁ বিশ্বৰ সকলো ধৰ্মাৱলী লোকসকলে বিজ্ঞানীসকলে ঘোষণা কৰিলে যে এতিয়া গছৰ অবিহনে পৃথিৱীক কোনেও বচাব নোৱাৰে সেইকাৰণে এই সময়ত বিশ্বৰ সকলো মানুহে ধ্বংসৰ কৰাৰ মূলতে
এজন মানুহে সৃষ্টি কৰাৰ কাৰণে এটা সন্মান দিলে ইভেন গ্লোবেল কনফারেন্স পেরিস সেইকাৰণে সেই গছজোপা এতিয়া 16 ফুট ওখ হ'ল পাইন গছ এজোপা ৰুইছে আৰু বিশ্বৰ সকলো ধৰ্মাৱলী লোকসকলে গছে যেতিয়া পৃথিৱীক বচাব পাৰে বিভিন্ন ধৰ্মাৱলী উপাসনা কৰিছে কিছুৱে ডেন্স দিছে কিছুৱে বিলাপ কৰিছে কিছুৱে মানে কান্দিছে তেনেকুৱাবিলাক সৃষ্টি কৰি পৃথিৱীক বচাওক বুলি বচাওক ওপৰত নিবা সৰু সৰু বৰষুণ আহিছিল তেতিয়া ভাবিছোঁ পৃথিৱীৰ সজাগতাটো আহিছিল আপুনি এতিয়ালৈকে কি কি সম্বোধনা পাইছে এই সম্পৰ্কে আমাক অলপ জনাব নেকি সম্বোধনা মানে এনেকুৱা ইভেন গ্লোবেল কনফাৰেন্স পেৰিছ ইকনমিকেল ফ্ৰম ক্লাইমেট চেঞ্জ আৰু সৰস্বতী পদ্মশ্ৰী সন্মান ভাৰত চৰকাৰ চন্দ্ৰ মুখাধন সংগীত আছে এ পি জে আব্দুল কালাম ছাৰ টায়নৰ প্ৰেচিডেণ্টে তাত পুৰস্কাৰ দিছে এইকাৰণে বিভিন্ন ভাৰতৰ বিভিন্ন স্কুল কলেজ বহুবোৰ এৱাৰ্ড মহাত্মা গান্ধী ট্ৰাষ্ট কমিটি যিবোৰ স্কুল কলেজ আৰু এ পি জে আব্দুল কালাম ছাৰৰ যিবোৰ ট্ৰাষ্ট কমিটি স্কুল এইবোৰ এৱাৰ্ড দিয়ে আৰু বিভিন্ন দল সংগঠন অসমৰ তথা ভাৰতৰ বিভিন্ন দল সংগঠনে এইবোৰ এৱাৰ্ড দিয়ে সাম্প্ৰতিক বিশ্বৰ পৰিৱেশ সম্পৰ্কত আপোনাৰ মতামত সাম্প্ৰতিক যিটো পৰিৱেশৰ ওপৰত এইটো শিক্ষাই দেশৰ উন্নতি নহয় পৃথিৱীৰ উন্নতি নহয় শিক্ষাটোক অগ্ৰাধিকাৰ দি এনভাইৰনমেণ্টেল ছায়েন্স পৰিৱেশ বিজ্ঞান যেতিয়া এল পি স্কুলৰ পৰা দিব যেতিয়া এটা ল'ৰাই এল পি স্কুলত নাম লগোৱা এজোপা গছ হ'ব প্ৰেক্টিকেলি সি 5 বছৰ ডাঙৰ কৰিব লাগিব তাৰ অক্সিজেনটো সি নিজেই ল'ব পিছৰ 5 বছৰত আৰু এজোপা ৰুব আৰু এজোপা ৰুব বিশ্ববাসীক দিব তেতিয়া ভাৰতবৰ্ষত বছৰি কিমান ল'ৰাই এডমিশ্যন ল'ব 2 বছৰত কিমান হ'ব 3 বছৰত কিমান হ'ব 4 বছৰত কিমান 5 বছৰত কিমান 10 বছৰ ইণ্ডিয়াই কি নহ'ব তেতিয়া সেইখিনি ল'ৰা ছোৱালীয়ে সেই আদিম যুগৰ পৰা সংৰক্ষণ নকৰা তাহাঁতে কৰিব ইহঁতে ৰোৱা গছ কোনোদিন কাটিব নিদিব ইহঁতৰ গছৰ ওপৰত পৰা চৰাই মাৰিব নিদিব ইহঁতৰ গছৰ তলত থকা জীৱ জন্তু মাৰিব ইহঁতে নতুন পৃথিৱী গঢ়িব আপোনাৰ জীৱনৰ আটাইতকৈ ভাল লগা মুহূৰ্তবোৰৰ বিষয়ে এটাতকৈ ভাল লগা বিশ্ব যেতিয়া সংস্কাৰ কৰিছে বিশ্ববাসীয়ে যেতিয়া মোক আঁকোৱালি লৈছে ৰিঅ' অলিম্পিকত মেগ মাষ্টাৰ উইলিয়াম ডক্টৰে কৈছিল যে ৰিঅ' অলিম্পিক কমিটিয়ে যে 2 মিনিট দেখাবৰ কাৰণে এই ডকুমেণ্টটো তেওঁলোকে অনুৰোধ কৰিছে গতিকে আপুনি ইমেইলত চহী কৰি পঠাওক সেইটো ৰিঅ' অলিম্পিকত আমি দেখাব লাগিব কমিটিয়ে বিশ্বৰ হৈ যেতিয়া বিচাৰিছে তেতিয়া মই দেখিছোঁ ৰাতি 12:30 বজাত যেতিয়া খেল অপুন কৰিছে তেতিয়া বিশ্বৰ সকলো খেলুৱৈয়ে দুজোপাকে গছপুলি ৰুৱে খেলিছে সেইটো মোৰ গৌৰৱ নহয় ভাৰতৰ গৌৰৱ নহয় বিশ্বৰ গৌৰৱ সেইকাৰণে মোৰ এইটো বহুত মোৰ কাৰণে বহুত ভাল লাগিছে আৰু সেইকাৰণে ভাল লাগিছে আৰু পৃথিৱী এতিয়া সজাগতাটো হৈ গ'ল বিশ্বৰ সকলো দেশে চিন্তাবিত কৰিছে হয় আমিতো ধ্বংসই কৰিলোঁ সৃষ্টিটো কৰা নাই সেইকাৰণে মোৰ কাৰণে বহুত সেইটো আশীৰ্বাদ বুলি বিশ্বৰ 7 কোটি মানুহক আশীৰ্বাদ বুলি মই ভাবি লৈ বিশ্ববাসীৰ কাৰণে কাম কৰিবলৈ অসম চৰকাৰে যোৱা বছৰ বিনামূলীয়া নামভৰ্তিৰ বিনিময়ত 1টাকৈ গছপুলি ৰুবলৈ ছাত্ৰ ছাত্ৰীসকলক আহ্বান জনাইছিল এই সম্পৰ্কত আপোনাৰ মতামত কি মতামত মানে এডুকেশ্যন মিনিষ্টাৰ ইয়াতে নহয় দিল্লীটোক কৈছোঁ যে গোটেই শিক্ষাটো সংস্কাৰ কৰিব এনভাইৰনমেণ্টেল ছায়েন্স পৰিৱেশ বিজ্ঞান ভাৰতৰ সংবিধানখন সংশোধন কৰি শিক্ষাক অগ্ৰাধিকাৰী এই ছাবজেক্টটো দিবলৈ কৈছে এল পি স্কুলত মানে সৰুকালৰ পৰা যেতিয়া ব্ৰেইনটো মনটো এটাই হৈ যাব তেতিয়া পৃথিৱীখন সুন্দৰকৈ গঢ়িব সেইকাৰণে ষ্টেট গভৰ্ণমেণ্টে কিছুমান পদক্ষেপ লৈছে নোলোৱা নহয় ভাৰত চৰকাৰেও লৈছে অগ্ৰাধিকাৰ দিছে সেইকাৰণে অলপমান ভাল লাগিছে আৰু য'তে যাওক বৰ্তমান অসমত জনবিস্ফোৰণৰ বাবেই হওক নতুবা বানপানী গৰাকহনীয়া আদিৰ বাবেই হওক অসমৰ বহু বনাঞ্চলত জনসাধাৰণৰ ভূমি আৰু ভূমি গ্ৰহণ কৰা দেখা গৈছে এই সম্পৰ্কত আপোনাৰ ক'ব লগা কিনি ইয়াত ক'ব লগা বহুত আছে যে আমি মানুহে সদায় জীয়াই থাকিব লাগে আৰু বাকীবোৰ থাকিব নালাগে গছ গছনিও থাকিব নালাগে জীৱ জন্তুও থাকিব নালাগে চৰাই চিৰিকটিও নাই কিন্তু মানুহ নামৰ প্ৰজাতিটোৱে জীয়াই থাকিব কিন্তু মানুহেতো ভবা নাই কোনোদিন এটাও যদি উত্তৰ পূৰ্বাঞ্চলৰ এটাও যদি চৰাই নাথাকে এটাও যদি জীৱ জন্তুতে আমি এই জলবায়ুটোত আমি এডজাষ্ট কৰি থাকিব নোৱাৰোঁ সেই কথাটোতো মানুহে বুজিব সাপটো নহ'লেও থাকিব নোৱাৰে উত্তৰ পূৰ্বাঞ্চলৰ জলবায়ু যিটো আছে এই জলবায়ুটোৰ সম্বন্ধ ৰাখিয়ে এইবোৰ প্ৰাণী জগত সৃষ্টি কৰিছে
অন্য কারণটো করা নাই, সেই কারণে ইয়াত থকা পড়ুয়ার পর ধরে যিমানবোৰ 33 কোটি দেবতা আছে অসমত আছে, ইয়াত যিবোৰ আছে জৈব বৈচিত্ৰৰ অবদান বিশ্বৰ কোনো এখন ৰাজ্যত নাই, ইয়াক সংরক্ষণ করব নজনাতে অসমবাসী দুঃখ, উত্তর পূর্বাঞ্চল দুঃখ। অন্য কারণে বানপানী গড়াখনিয়া কিয় হয়েছে, আগত কি আছিল 50 চনৰ ভূমিকম্পৰ পিছত ব্রহ্মপুত্র নদীখন অগভীরতা আছিল, তেতিয়া গভীরতা কমি গেল, যার বাবে উত্তর পূর্বাঞ্চলের মানুষে 7 সিস্টার করে ললে, 7 সিস্টার করার বিনিময়তে হল অকল 7খন রাজ্য বনোয়ার বিনিময়ত গছ কটা বাদে একুয়ে কর, অন্য ডেভেলপ করা নাই, যি উদ্যোগে গছ গছনি কাটি কৰিছে, অরুণাচলত যি ডেম বনাইছে গছ গছনি কাটি প্রকৃতি ধ্বংস করিয়ে বনাইছে, যত মানুহে জিয়াই থাকিব লাগে আর বাকিবোৰ জিয়াই থাকিব নালাগে, সেই সৃষ্টির বিনিময়ত যেতিয়া আগত পর্বত পাহাড়ত বড় ডাঙর ডাঙর গছ আছিল, ধারাসার বরষুণ দিলেও তারপর মাটি আহিবল নিদিয়ে, বরষুণ কমি যায় পানিটি গুছি আহে তারপর মাটি আহিবল দিয়া নাছিল, যেতিয়া উত্তরে দক্ষিণে গোটেই পর্বত পাহাড় গছ গছনি কাটি শেষ করে দিলে, ধারাসার বরষুণ দিয়া মানে 300তকৈ বেশি উপনৈ আছে ব্রহ্মপুত্র উত্তরে দক্ষিণে, সেই উপনৈ গোটেই মাটিসোপা পাহাড়ের মাটি অরুণাচল নাগাল্যান্ড মেঘালয় মিজোরাম যিমান পায় সব ব্রহ্মপুত্রত পেলাইছে, যার বাবে ব্রহ্মপুত্র নদীখন খরালিময়ে মাথায় ভিতর থাকা গাঁতকৈ চফুর উপর থাকে, যেতিয়া ধারাসার ক্লাইমেট চেঞ্জত পরিবেশ যেটু হয়েছে গরমের উত্তাপ হয়েছে, হিমালয় যেতিয়া বরফ গলি শেষ হয়ে যাব, ধারাসার বরষুণ আহিব, তেতিয়া অসমখন এনে পানি হয়ে যাব, লাস্টত গিয়ে পেলায় মরুভূমিত পরিণত সেটাতো হবই, আর এতিয়া আকৌ কালি পরশিদিনা আজি 20 দিনের আগত রোয়িংত গৈছিল, রোয়িংত তেতিয়া গুৱাহাটী NIT আর রোয়িংর DC আর SP আছিল, ঢলা শদিয়ার দলংটো কিয় বনাইছে সেটি প্রশ্ন হয়েছে, ঢলা শদিয়ার দলংখন বনোৱাৰ উদ্দেশ্য আছিল চাইনার লগত যুদ্ধলৈকে যুদ্ধ যান বাহন কৰিব, এতিয়া সেইটো হোৱা নাই, অরুণাচলের জৈব বৈচিত্র শেষ করে অরুণাচলের গছ গছনি কাটি সিহনে শেষ করবর কারণে রাতে 10টাক 20টাক তাত কাঠ অসমলৈ আহে, তার অর্থটো কি, যেতিয়া অরুণাচলত গছ গছনি শেষ হয়ে যাব আমার অসমখন মরুভূমিত পরিণত হবে, ধারাসার বরষুণে ইয়াত বালিয়ে পুতকাই যাব, তার বাবে আমি দোষারোপ আমি নিজে নহয়নে, সেই কারণে অরুণাচলের জৈব বৈচিত্র শেষ করব না, আর DC SP-ক কৈছো আপোনালোকৰ ভাৰতীয় সংবিধান উলংঘন কৰা কঠোৰ আইন প্ৰণয়ন কৰি ৰাতিটো চেক গেটত যিমান আছে সব এইবোৰ বিলুপ্ত কৰি দিয়ক, যাতে অৰুণাচলৰ জৈৱ বৈচিত্ৰ শেষ কৰিব নোৱাৰে, অসমলৈ গছ গছনি কাটি আনিব নোৱাৰে, যুৱ প্ৰজন্মৰ চাই আপোনাৰ মতামত, যুৱ প্ৰজন্মৰ আমিতো তোমালোকতো আমিতো বুঢ়াই হ'লো, বুঢ়া খালিকেতো মাত নলয়, সেইকাৰণে গোটেই চিষ্টেমটো হৈছে অসমত 3,20,00,000 পপুলেশ্যন আছে, 3,20,00,000 পপুলেশ্যন ল'ৰা ছোৱালী কিমান আছে যিবোৰ কৰিব পাৰে, যেতিয়া এই ল'ৰা ছোৱালীবিলাক সজাগতা হ'ব, গছ গছনি বন্দুকৰ গুলিতকৈ ছাত্ৰ ছাত্ৰীৰ সংখ্যাটো বেছি চোকা, সেইকাৰণে এই নৱপ্ৰজন্মক যদি সজাগতাটো আনে উত্তৰে দক্ষিণে তেতিয়া গছ কটাটো বন্ধ হ'ব, অকল ডিপাৰ্টমেণ্টৰে কৰ্তব্য নহয় পুলিচৰে কৰ্তব্য নহয়, আমাৰ জীয়াই থকা নৱপ্ৰজন্ম বহু প্ৰয়োজন আছে এই পৃথিৱীৰ কাৰণে, সেইকাৰণে নৱপ্ৰজন্মৰ ওপৰত প্ৰকৃতিৰ ওপৰত বেছি গুৰুত্ব দিবলৈ কৈছোঁ, সেইটো নিজৰ বুলি ভাবিব ল'ব লাগিব, তেতিয়া যিজনে ভাবি কাম কৰিব ব্ৰেইনটো যেতিয়া মনটো এটাই হ'ব সিহঁতে নিশ্চয় সুন্দৰ পৃথিৱী বনাই, সেইটো LP স্কুলৰ পৰা যদি সেইটো ব্ৰেইন আৰু মন ঠিক কৰি দিয়ে সিহঁতেতো নতুন পৃথিৱী গঢ়িব, আৰু সিহঁতে নতুন সজাগতা আৰু বিশ্বই উত্তৰ পূৰ্বাঞ্চলৰ শিকিবলগীয়া বহু কাম আছে, আৰু ভাৰতৰ পৰা ভাৰতে বিশ্বক নেতৃত্ব দিব লাগিব, সেই আদৰ্শটো আমি ৰাখিব লাগিব, সম্প্ৰতি অসমত সুবনশ্ৰী জলবিদ্যুৎ প্ৰকল্পক লৈ বিদ্যুৎ মহলৰ মাজত এক চেপা উত্তেজনা বিৰাজ কৰিছে, বহুতৰ মতে এই প্ৰকল্পটোৱে অসমৰ ব্ৰহ্মপুত্ৰ নদী আৰু অসমৰ কৃষকসকলক বৰ অনিষ্ট কৰিব, এই সম্পৰ্কত আপুনি কিবা ক'ব নেকি, নাই সেইটোতো টোটেলি বন্ধ কৰিব, কেন্দ্ৰীয় চৰকাৰক কোনো কাৰণত উত্তৰ পূৰ্বাঞ্চলত আৰু জলবিদ্যুৎ প্ৰকল্প বনাই প্ৰকৃতি ধ্বংস কৰি সেইটো বনাবলৈ মানা কৰিছোঁ, তাৰ বুলি চলাৰ দিয়ক সূৰ্যৰ পোহৰৰ পৰা চলক
আমাকতো প্রকৃতি ধ্বংস করবলে এটা অধিকার কারো নাই, আর বিশ্বয় রাষ্ট্রসংঘ হেতু নিষেধ দিয়া করেছে, তো সোলারের পর করো, সেই সোলারের পর করলে তো আমার প্রকৃতি ধ্বংস নহয় আর অসমরও নহয় অরুণাচলরও নহয় কারো নহয়। এতিয়া যু ডেম বনালে সেই অরুণাচলের ধর দিক্লং প্রজেক্ট যদি ইয়াজলিত যদি বনাইছে সেইটো 30 কিলোমিটার সুরঙ্গ খানি 30 কিলোমিটার ভিতর থাকা গাঁওবলে একুয়ে খেতে নয়, তাহলে একটা কু কটাই লোক লাগে এই খানি পুতি দিব লাগে, সেইটো সিস্টেম হয়ে গেছে। গতি পোহর পালেই নহব নয়, কি খাব, খায়তো জিয়া থাকিব লাগিব, পোহর পালেতো নহব, সেই কারণে তেওঁলোকক সেইটো নকৰি এতিয়া সেই জলবিদ্যুৎ প্রকল্প আর বনাব নালাগে উত্তর পূর্ব। স্যার শেষ প্রশ্ন, আপনার জন্ম কত আর কেউ হয়েছিল আর আপনার বিফল হব? মূল জন্ম ককিলামুখ অরুণামুখত বরঘোপ অরুণাচাপুরীতে জন্ম, 1959 চনের 30 অক্টোবরের দিনা মূল জন্ম, আর তাতে বরঘোপতে জন্ম, তাতে সরুতে যখন গাঁত জন্ম লাভ করেছিল তাত গছ গছনিয়ে পরিপূর্ণ, জীব জন্তুরে পরিপূর্ণ, চড়াই চিরিকটি পরিপূর্ণ, আর সরুতে যে ফল মূল খাবলে পাও সেই গছ গছনিব পাবর কারণে সেইখান হাবি সৃষ্টি করে। সেই কারণে মানে তার তৃতীয় শ্রেণীরপা আমার গাঁত যেটা গড়া 1965 চনের 1970 চনের ভিতর সব খাই 10 কিলোমিটার রাস্তা তারপর সেই বহু হিস্ট্রিক্যাল এরিয়া, ভারতের অন্তিম কনচত্র শেষ পাওয়া যায় সেই মগর খুঁটিতে হয়েছিল আমার গাঁর পারতে, আর তাতে ব্রিটিশ আর মানর তয়া ময়া রণ লাগিছিল, মানর যেটা তয়া ময়া ব্রিটিশ জিকি গল মান হারি গল, সেই 1826 খ্রিস্টাব্দত 24 ফেব্রুয়ারী নাকর ইয়ান্দাব সন্ধি চুক্তি অনুযায়ী উত্তর পূর্বাঞ্চল এটাই অসম আছিল যেটা ব্রিটিশের অধীনলে গেল, যাওয়ার পশত তাত আমার গাঁও গুছি গেল, মোটর বয়স 6-7-8 বছরমান আছিল, মানে পড়েছিল যোরহাট বালিগাঁওর জজ কোর্টর পেস্তা অনিল বরঠাকুরের ঘর থাকি যত পড়েছিল মানে তৃতীয় শ্রেণীরপরা, তাত সেই বিজ্ঞানী যিজন ডক্টর যোগনাথ বেজবরার কথা কৈছিল তেখেতৰ ল'ৰা ছোৱালী একেলগে এখন বেঞ্চত পড়া, 90 নং বালিগাঁও প্রাথমিক বিদ্যালয়টা সরেপরা প্ৰেক্টিকেল শিকায়, গছপুলি ৰুলে নহয় এল পি স্কুলের পৰা শিকাইছিল, সেই কারণে গছ গছনি ভাল পাওয়া, চৰাই চিৰিকটি ভাল পাওয়া, জীৱ জন্তু ভাল পাওয়া, সেইটো সরেপরা থকা কারণে সেইটো সৃষ্টি কৰিব পাৰিছিল। ইমানখিনি ব্যস্ততাপূর্ণ সময়ের মাজে আপনি আমাকে এখনতে সময় দিয়ার কারণে ধন্যবাদ জ্ঞাপন করেছি, এইবোরকে কম আর তার লড়া ছবি তোমালোকের আগত কলু কলুয়ে তাতো কম গলে কেতিয়াবা।